কি হয়েছে একচুয়ালি কওকচোন। একচুয়ালি মানে ৰাতিটো প্ৰবল বৰষুণ হ'ল বাৰু, তাৰপিছতে এইখিনি অলপ অৱস্থাতে বেয়া হৈ আছিলে, তাৰপিছত এতিয়া লেণ্ডশ্লাইড হৈছে ৰাতিপুৱা 6:30 মানত। এতিয়া আৰু দিগাৰু আৰু নাৰেঙী সংযোগ পথটো গোটেই বন্ধ হৈ আছে, আপোনালোকৰ চকুৰ আগতে আছে, গোটেই দেখিছেই মানুহৰ কি দুৰ্দশা হৈ আছে বৰ্তমানলৈকে, আপুনি নিজে চাই লওক বাৰু। আৰু পানীটো ক'ৰ পৰা আহিছে এনেকৈ যে পানী, পানীটোতো বৰষুণৰ পানী আপোনাৰ পাহাৰৰ আপোনাৰ যিবিলাক নিজৰা চিজৰা আছে সেইবিলাক এই ভাঙি ছিঙি গোটেই আহিছে ক'বলৈকে। বৰ্তমান সময়তো দেখিবলৈ পোৱা যায় যথেষ্ট সংখ্যক গুৱাহাটীৰ লোক সোনাপুৰ আহিব হ'লে বা খেত্ৰী জাগীৰত যাবলৈ হ'লে এই ৰাস্তাটো তেওঁলোকে বাছি লয়। বৰ্তমান এই পথটো বন্ধ হৈ গৈছে, কি ক'ব এই ক্ষেত্ৰত? এই ক্ষেত্ৰতো মানুহখিনি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে, কাৰণ সকলো মানুহে অহা যোৱা মেক্সিমাম এইটো ৰাস্তাটোতে ব্যৱহাৰ কৰে। এতিয়াও দেখিছে ৰাস্তা যেতিয়া ব্লক হ'ব, মানুহবিলাক আধা ৰাস্তাতে আৱদ্ধ হৈ থাকিবলগীয়া হৈছে। শুনিবলৈ পাইছোঁ আগত কিছু ঠাইতো তাৰমানে তেনেকুৱা ধৰণৰ একেই কণ্ডিশ্যন হৈ আছে। দাদা ক'ৰ পৰা আহিলে আপুনি? মইতো নাৰেঙ্গীৰ পৰা আহিছোঁ। কলে যাব আপুনি? মই খেত্ৰী, ডেইলি এফাল দি আপ ডাউন কৰোঁ। চ' আজিতো যি দেখিলোঁ বাপৰে, যথেষ্ট অসুবিধা হৈছে। অঁ অভিয়াছলি, চ' যিহেতু এইটো ৰাস্তা দিয়ে যাওঁ সদায় আপ ডাউন, চ' এইটো ৰাস্তা ব্লক মানে এতিয়া পূৰা ঘূৰি যোৱাটোতো আৰু এটা ঝামেলা।